গোপনে কাৰো কথা শ্ৰৱণ কৰা হাদিচত আছে যিজনে নিজৰ কথা কাৰো পৰা গোপন কৰিব বিচাৰে কিন্তু ইজনে কোনো বাহানা বা চলনাৰে উক্ত কথা প্ৰকাশ কৰে তেন্তে কিয় মতৰ দিনা তাৰ উভয় কাণত গৰম সি গলাই ঢালি দিয়া হ'ব হাদিচত আছে যিজনে নিজৰ কথা কাৰো পৰা গোপন কৰিব বিচাৰে কিন্তু ইজনে কোনো বাহানা বা চলনাৰে উক্ত কথা কথা প্ৰকাশ কৰে তেন্তে কিয় মতৰ দিনা তাৰ উভয় কাণত গৰম সি গলাই ঢালি দিয়া হ'ব এইটো এটা কবিতা গুণা হোৱা তথা ফাইদাহীন কিন্তু সচৰাচৰ মানুহ ইয়াত লিপ্ত হৈ আছে আল্লাহে ইয়াৰ পৰা আমাক সকলোকে নাজাত দিয়ক আমিন